নিজ সমষ্টিতে বলিন চেতিয়া গো বেক ধনি। এশ ২৬ নম্বৰ শদিয়া সমষ্টিত ১৫ বছৰে শাসনৰ বাক জৰি লোৱা বলিন চেতিয়াৰ বিৰুদ্ধে এতিয়া ওলাই আহিছে জনতা। মালভোগ আৰু বগৰীবাসী ৰাইজৰ দুখ যন্ত্ৰণা বুজি নাপায় বলিন চেতিয়াই। পোন্ধৰ বছৰ কাৰ্যকাল খাই থকাৰ পাছতো আমাৰ ৰাস্তাটো বনাই দিয়া নাই তেওঁলোকে, আৰু ৰাস্তাত ৰখালেও তেওঁলোকে চকু মানে নৰখে, নাচায়, ৰাস্তাটোৰ প্ৰতি কোনো গুৰুত্ব দিয়া নাই। গতিকে আমাৰ ৰাস্তাটোৰ কাৰণে আমি নতুন মানে বেলেগ বিধায়ক উঠিলে আমি ভাল পাইছিলোঁ, আমাৰ নিজৰ সমষ্টিৰ বিধায়ক আমাক প্ৰয়োজন হৈছিলে। কাৰণ কেলে আমাৰ ৰাস্তাটো কোনো মানে তেওঁলোকে নাচায় যেতিয়া নেকি আমি নিজৰ মানে স্থানীয়ৰ বিধায়ক হ'লে আমাৰ মানে ভাল হ'ব বুলি আমি ভাবোঁ। আমি এইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ ৰাস্তাটো দেখিছে এনেকুৱা গৰাখহনীয়া হৈ গোটেই ৰাস্তা খান্দি দিলে। আমি আমাৰ বিধায়কজনে আমাক চকু মুদি আছে, আমাৰ বিধায়কে আমাক চোৱা নাই। সেইটো কাৰণে আমি অহা হেৰি কি বুলি কয় বিধানসভাত আমাৰ বিধায়কক আমি বৰ্জন দিম বুলি ভাবিছোঁ। মালভোগ আৰু বগৰীবাসীৰ বৃহত্তৰ অঞ্চলটোৰ ১৫টা বৰ্ষৰে খবৰ ল'বলৈ আহৰি নাই জনপ্ৰতিনিধি বলিন চেতিয়াৰ। এতিয়া নিৰ্বাচনলৈ মাজত মাত্ৰ ৩ মাহ বাকী থাকোঁতে আধাৰশিলা স্থাপন কৰিছে বিধায়কগৰাকীয়ে। খাতিখোৱা জনতাক আভুৱা ভৰি আধাৰশিলাতে সামৰি ভোটৰ অংকত ৰাইজক পণবন্দী কৰি অহাৰো অভিযোগ বিধায়ক বলিন চেতিয়াৰ বিৰুদ্ধে। সেয়েহে এইবাৰ শিক্ষিত লোকসকলে একত্ৰিত হৈ পণ লৈছে আগন্তুক নিৰ্বাচনত শদিয়াবাসীয়ে বলিন চেতিয়াৰ কলা দলিলখন সমাপ্ত কৰিব। এজন বিধায়ক হিচাপে এই ফলকখনত যিটো লিখা আছে মানভোগ তিনিআলি বুলি লিখা আছে, কিন্তু আজি আপোনালোকে কওকচোন ৰাইজ, ইয়াত ক'ৰবাত মানভোগ তিনিআলি বুলি আছে নেকি? হা, সকলোৱে জানো এইটো মালভোগ MALBHUG হ'ব লাগে, কিন্তু এই কামটো যে নহয় এই মানভোগ শব্দটোৰ পৰাই আমি বুজিব পাৰিছোঁ। ইয়াৰ যে আধাৰশিলাৰ কেৱল ৰাজনীতি ই প্ৰমাণ কৰিছে। বলিন চেতিয়াৰ বিপৰীতে যিজন ব্যক্তিয়ে শদিয়াৰ সৰ্বাংগীন উন্নয়নৰ কথা চিন্তা কৰিব সেইজন ব্যক্তিকেই এইবাৰ জনতাই মনে প্ৰাণে বিচাৰে। কিন্তু বলিন চেতিয়াৰ দৰে জনপ্ৰতিনিধি নালাগে শদিয়াবাসীক। সমষ্টিত কি সমস্যা আছে মানে আমি ক'বলৈ দুখ লগা কথা, আমাৰ প্ৰতিটো ক্ষেত্ৰতেই উন্নয়ন হোৱা নাই, অকল যে ৰাস্তা বুলিয়েই নহয়, আমাৰ যিমানখিনি সুবিধা চৰকাৰৰ পৰা পাব লাগে সকলো সুবিধাৰ পৰাই আমি বঞ্চিত হৈ আছোঁ। এতিয়া চাওক, তেওঁ যেনেকৈ ক'লে তেনেকৈ আমি তেওঁ ৰজা কৰিছিলোঁ, ১৫ বছৰ হৈ গ'ল, আকৌ এতিয়া BJPত সোমাই পিনি এতিয়া এইও কালিলৈ পৰহিলৈ আপোনাৰ অধিসূচনা জাৰি হ'ব হ'ল 20 তাৰিখত, তেতিয়াহ'লে এতিয়ালৈকে যদি আমাৰ আধাৰশিলাই হৈ থাকে, আমি সিমান বুৰ্বকো নহয়, ফুটুকা হাবিতে বাঘ থাকে, আমাক এইবোৰ কি নক্সা দেখাবলৈ আহিছে তেওঁ? এয়া চাওকচোন আপোনালোকে, ইয়াত আপোনাৰ এত কিমান দূৰৰ পৰা ক'লে আছে কি কথা তাৰ একো অডিট নাই। ইয়াত চাওক আপোনালোকে এইখন বেনাৰত চাওক, আৰু এয়া আপোনাৰ এতিয়া সিহঁতি 20 বছৰ অতিক্ৰম হ'বলৈ হ'ল তেওঁ, কিন্তু এতিয়া জানো ২ মাহত এই আধাৰশিলা স্থাপন কৰি এই পথটি নিৰ্মাণ কৰিব পাৰিবনে তেওঁ বাৰু? এইবোৰ আমাৰ চহা সহজ সৰল মানুহক তেওঁ ভুৱা পচা দি অকল ভোটটোৰ কাৰণে এইবিলাক ফুলপ আহিছে। আগন্তুক নিৰ্বাচনত শদিয়াৰ মালভোগ আৰু বগৰীবাসী ৰাইজে বলিন চেতিয়াৰ বিৰুদ্ধে মাৰ বান্ধি থিয় দিয়াৰ হুংকাৰো প্ৰদান কৰে। এতিয়া নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ক্ষুব্ধ জনতাক কেনেদৰে শান্ত কৰি নিৰ্বাচনী বৈতৰণী পাৰ কৰে বলিন চেতিয়াই, সেয়া হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, টাইম ৮।